জাগা যাই পোৱা নাই, কিন্তু সত পুৰা ব্যস্ত চলিবা। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দীপুজ ব্লগ। আজি আহিছোঁ আৰু এটা নতুন ভিডিঅ'লৈ পেলাই। মানে আমি প্লেনিং কৰিছিলোঁ ক'ৰবাত যোৱা কথা আছিল, কিন্তু কি হ'ব তাতে মানে আমি চলি ৰখি ৰখি মানে এক ঘণ্টা ভাল চলি ৰখি আছোঁ, আহি পোৱাই নাই এটা এটাকে। ই আহি পাইছি, বাবু আহি পাইছি, কিবাকে কাৰোবাৰ লগত ভিডিঅ' কল কৰি আছে। নয়ন আছে, ৰাতিপুৱা অহা নাই দক, আহিব দহ মিনিটো অহা নাই। বাকী নিকু আছে, প্ৰদীপ আছে, এইটো প্ৰদীপ, দীপাংকৰো আছে ঘৰত, দীপাংকৰ আছে, তাৰপিছত আৰু কেইটামান অহা কথা আছে, ভাস্কৰো ভাস্কৰো আছে। এতিয়া গোটেইকেইটা লগ হৈ পেলাই কেতিয়া ওলাই যাওঁ সেইটো কথা, সেইটো ডাঙৰ কথা। পতাল গুচি আহি পাইছোঁ, লৰ চাইডো কাকো, তাৰপিছত পাছফালে সেইটো চম্পক। আমি মানে মানুহ ৰেডি কৰি আছোঁ, এটাৰ পিছত এটাৰ পিছত এটা। খানে গুচিত বুটুক লগ কৰিলোঁ, বুটু এতিয়া ঘৰ গৈছোঁ, ঘৰৰ পৰা আহি আছে। আমি কটাল গুচিত পাছ কৰক লওঁ, লৈ পেলাই হাতখোলাক লাগি যাম, হাতখোলাক গোটেইকেইটা লগ হ'ম। হৈ পেলাই আৰু নলবাৰীত এটা আছে, তাক ল'ব লাগিব, গন্তব্যস্থান তেতিয়াই যাই পাম আমি। আমি মানে আঠটা বজাৰ পৰা ৰেডি হৈছোঁ, এতিয়া বাজিল কেইটা বাজিল, এতিয়া চাৰে এঘাৰটা বাজিল। ভাস্কৰ উঠোৱাই নাই, ভাস্কৰ উঠোৱাই নাই। বুটুর লগত উঠছো গোটা একদম, মানে এটাই আমি গোটা এটা রেডি হয়েছো, গেমসার ঘরে ললো, প্রথম চলে আছে প্রদীপে, খুব রোদে আজি, বাপরে বাপ, যে জায়গা যাম বলে সেই জায়গা বলে বর্তমান বন্ধ আছে, বন্ধ আছে বলে শুনছো, কিবা হয় না তো জায়গা তোলে যাই ফেলে চাও, কিবা না কিবা তো হবো না, ইমান কিন্তু শুনছো ওই রেডি হওয়া নাই। আর কি আছে, দাদা কত যাব? আমি দারাগাঁও, দারাগাঁও ভাবছিলো যাম বুলি, কিন্তু নলবাৰী আজি যাই পাওঁ নাপাওঁ, একটু ভগৱানে জানে। আমি মাস্ক কিনছো চাওক, পঞ্চাশ টকাকে মাত্ৰ, বুটিখন কিমান লৈছে, এখন ষাঠি টকা লৈছে, ঊনপঞ্চাছ টকা লাভ হৈছে দোকানে। আমি বৰ্তমান অপেক্ষা কৰি আছোঁ ট্ৰেইনৰ, গৰমত ৰখছোঁ, বাকীকেইটা আহি পোৱা নাই। আমি টোটেল এঘাৰজন আছোঁ, এঘাৰজন চলিব পেলাইছোঁ। আহি পেলাই আমি ৰাস্তাৰে চিধাই আমি মছলপুৰ যাওঁ, যাই পেলাই যিটো প্লেচত যাব খুজিছোঁ বন্ধ আছে বুলি কৈছে, তথাপিতো যাম, আমি যাই পেলাই চাওঁ, যদি তাতে নহয় তেতিয়াহ'লে বেলেগ এটা জেগাত যাম। আমি পাঁচটা আহি পাইছোঁ, বাকী ছয়টা আহি আছে, সিহঁত আহি আছে, এইটো হেৰি ব্ৰিজত, বৰমাটি ব্ৰিজত তলেদি আহি পেলাই মছলপুৰ লাইনত আমি এইফালে ৰখছোঁ অলপ চাই। বেয়া গৰম আজি, বাপৰে বাপ, ঠাণ্ডা খালিছো এটা, গৰম গৰম বলক বলক। মছলপুৰ পালোঁ আহি পেলাই, ইয়াৰ পৰা আপোনাৰ ওঠৰ কিলোমিটাৰ আছে আৰু শিৱ মন্দিৰ, ইয়াৰ পৰা আমি এনেকৈ চিধা যাব লাগিব, ওঠৰ কিলোমিটাৰ যাব লাগিব আৰু। কিন্তু কথা হৈছে কি, এতিয়ালৈকে আমি সঠিক ৰিজাল্টটো গম পোৱা নাই, তাতে যাব পাৰি নে নোৱাৰি, মানে তাৰে ল'ৰা এটাক এক্সিডেণ্ট কৰিছিল, হেৰি বাইকেদি খুন্দিছিল নে কিবাদি খুন্দিছিল, সেইকাৰণে তাতে বোলে বন্ধ কৰি থৈছে এনেকৈ শুনা পাইছোঁ। কিন্তু আমি জেগাটোক যাই পেলাইহে গম পাম, খোলা দিছে নে দিয়া নাই কি কথা, কিয়া সেনেকৈ কৰিব লাগে, ইমান কেইটা মানুহ আছে, আগলৈকে খাব লাগে, কি হৈছে ভূটান চকী আপনাৰ চৌবিশ কিলোমিটাৰ, চাই লওঁ এতিয়া দাৰাগাঁও লৈকে যাই পেলাই, কাৰণ ইয়াৰ পৰা দাৰাগাঁও আপোনাৰ ওঠৰ কিলোমিটাৰ, দাৰাগাঁও লৈকে যাই পেলাই চাই লওঁ, যদি সোমাবা দে তেতিয়ালৈ
এইটো চাইডৰ পৰা আছোঁ আমি আহি পেলাই এইটো চাইডে যায় মইনাপুখুৰী, এইটো চাইডে যায় দাৰাগাঁও, এনেকৈ দাৰাগাঁও যায় আমি ইয়াতে আধা ঘণ্টামান ৰখিলোঁ। আমি একেটা গোটেইকেইটা আহি পাইছোঁ, নয়ন বাবু বেং ইয়াত আহি পোৱা নাই। এইটো যে আহি আছে যি গাড়ী আপোনালোকে দেখিছি প্ৰথমতে আহা, এইটো গা এইটো বেং এইটো জ বুজি অহা নাই দিয়ক, জেগা যাই পোৱা নাই, কিন্তু সত পুৰা ব্যস্ত চলি, বাপৰে বাপ। এইটো মণ্ডাল আমাৰ দাৰাগাঁও পালো। আহি পাই পেলাই মানে দাৰাগাঁও সেইটো জেগা দি যায় তাতে যাই পেলাই আগত ভাস্কৰে যাই পেলাই সুধি আহিল, সিহঁতক বোলে নটিচ দিয়া আছে চৰকাৰৰ পৰাই অনিৰ্দিষ্ট কালক লাগি পেলাই দাৰাগাঁও বন্ধ কৰি ৰখা আছে। এতিয়া তাতে যদি যায় কিবা প্ৰব্লেম হয় তেতিয়াহ'লে সিহঁত দায়ী হ'ব, সেইকাৰণে তাতে যাব দিয়া নাই। আমি দাৰাগাঁও চাইডেদি এটা এইটো যিটো টাৰ্ণিং পাব সেই টাৰ্ণিঙৰ চাইডেদি আমি নামি আছোঁ। আহি পেলাই আগৰ এটা প্লেচ আছে, হেৰি নিজৰা এটা আছে, তাতে আজি আমি আমাৰ ৰাইডটো কমপ্লিট কৰিব লাগিব ঘৰতে। আজি এইখিনি জেগালৈকে আছোঁ, আহি পেলাই তাতে ৰখি নিতা ৰখি পেলাই আৰামছে ধুনীয়া নিজৰা এটা আছে, আপোনালোকক দেখাম ৰ'ব, ধুনীয়া জেগা এটা। নামি আছো ৰ'ব নালাত ঘূৰি আছে I'm gonna find my way tonight, way tonight. Won't you talk to me? I wanna hear your song. Go to the side, side. I go follow them. Go to the side, jump, come on. এই চাইডত বহুত ধাৰ, মেইন জেগাটো নাপালেও এইখিনি জেগাত আহিলে ভাল লাগছে। সেইটো পাহাৰৰ পৰা যিটো নদী, সেই নদীটোৰ পৰাই বৈ আহি আছে, এনেকৈ পূৰা বৈ গৈছে এনেকৈ তলফালে। আমি আগৰ ফালে যাওঁ, আগৰ ফালে গা ধুব যাই আছো। সেইফালে যাব লাগছিল, আমি নামি যাওঁ, আমি চাইডে যাব নোৱাৰা। নামি যাব লাগব, তো নালা আগলৈ যাচোন, যাওঁ যাওঁ। আমি এক নম্বৰত আমি আছো মানে, আমি যি এৰি ধৰি যিখিনি পঠাম সেইখিনি বাকীখিনি পাব, হয়নে নহয়?
ভাল লাগছে জায়গাখান দিয়ে এইফালে বহুত সময় থাকলো আমি, ইয়ারপা উঠি যাও এটা সেই সাইডত যাও অলমান। উঠি এলো, বহুত সময় গা ধুলো, বাপরে বাপ, এটা যাও উপর যে গা চামুছিল। দাঁত দাঁড়া গাঁও যাবা নাপালো, সরু দাঁড়া গাঁও হলেও পাইছো আহিবা, সরু দাঁড়া গাঁও কোনে গা দিছো আৰু হয়নে নহয়? মোক ডাঙৰ দাঁড়া গাঁও নাপালো, সৰু দাঁড়া গাঁও হলেও পাইছো আহি, কিবা এটা পাইছো, এনে যোৱা নাই আৰু। পুৰি আছি ৰ খেত বৈ হাত এতিয়া গাড়ী দিছা এতিয়া বোলে আমাৰ গা চা ধোৱা ড্ৰেছ চেছ কৰিলোঁ, আগত ড্ৰেছ চেছ পিন্ধিলোঁ, এতিয়া ৰেডি হৈছোঁ, এতিয়া ইয়াৰ পৰা ওলাওঁ, ভাতত কিবা এটা খাম, ইয়াৰ পৰা যাই পেলাই আগত কিবা এটা খাম, খাই পেলাই যাম আৰু। একো খোৱা নাই, একদম ভোক লাগছে, জেগাটো ধুনীয়া, ভাল লাগছে, একদম পাহাৰৰ মাজত ভাল লাগছে জেগাটো, আহি গা ধুই মানে এনেকৈ আমি আহিম বুলি আগৰ পৰা হেৰি কৰি আছিলোঁ, বোলে লগৰ চলিকেইটা আহিম, গাঁৱৰে চলিকেইটা গোটেইকেইটা গাঁৱৰে চলি আছে, লগৰে চলি একে একেলগে আহিম বুলি আমি আশা কৰি আছিলোঁ বহুত দিনৰ পৰা, আৰু বহুতকেইটা কথা আছিল, আহিব নাপালে আমি এঘাৰটা চলি আহিলোঁ, আৰু মানে দাৰাগাঁও বন্ধু বুলিও কেইটামান চলি নাহিল, আমি আৰু বোলে যাই পেলাই আহিম একবাৰ সেই বুলি আহিলোঁ। আহি পেলাই জেগাটো বেয়া নহয়, ভালেই জেগা, একদম দাৰাগাঁও যিটো জেগা সেইটো জেগাত বাৰু যাব নাপালোঁ, কিন্তু এইটো জেগাও ভাল, ইয়াতে আহি পেলাই গা ধুব পাৰে, বহুত মানুহ আহিছে, আহি পেলাই গা ধুই আছে আৰামছে। হাইচেল ৰিজৰ্টত সোমাইছোঁ ৰ'বচোন, আহি পেলাই কি পাওঁতে চাওঁ, ডাল মাখনি, তাৰে পিছত বাটাৰ চিকেন, বাটাৰ চিকেন এটা দক, ডাল মাখনি পাঁচটা, আৰু তাৰপিছত নেমু আছে, বোলে নেমু আছে, চব আছে, চব মানে খোৱাত বেচোঁ, আৰু তাৰমানে ৰখাত টাইম নাই, খাই লওঁ আমি, তো ঠিক আছে, মানে আমাৰ আমি তাতে জয় জয়ন বাই বাই।